ইউটিউবৰ দুনিয়াত সবাতোকৈ ডাঙৰ ফাইট বৰ্তমান সময়ত ইউটিউবত আটাইতকৈ ডাঙৰ ফাইট এটা চলি আছে। ইউটিউবৰ ইতিহাসত এনেকুৱা ফাইট আগতেও কেতিয়া হোৱা নাছিল। ভাৰতবৰ্ষ সকলোতকৈ ডাঙৰ ইউটিউবাৰ সন্দীপ মহেশ্বৰী আৰু বিবেক বিন্দ্ৰাৰ মাজত হৈছে এইখন কাজিয়া, এইখন ফাইট কেনেদৰে হৈছে সম্পূৰ্ণ জানকাৰী আপোনালোকক দিছোঁ। তাৰ আগত ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক। যোৱা দুদিনমান আগত সন্দীপ মহেশ্বৰীয়ে এটা নিজৰ ভিডিঅ' আপলোড কৰিছিল নিজৰ ইউটিউব চেনেলত, আৰু সেইটো ইউটিউব ভিডিঅ'তে এজন দৰ্শকে মানে সন্দীপ মহেশ্বৰীৰ যিবিলাক অডিয়েঞ্চ থাকে তাৰ মাজৰে এজন আহি বিবেক বিন্দ্ৰাৰ এটা যি শ্ব' আছে, বিবেক বিন্দ্ৰাৰ যি স্কীম আছে, সেই সকলোবোৰ ফ্ৰড বুলি জনাইছিল সেই ভিডিঅ'টোৰ মাধ্যমত। বিবেক বিন্দ্ৰাই বহুতো বিজনেছ কোৰ্চ বিজনেছ স্কীম দি থাকে বুলি, বহুত টকা লুটি থাকে বুলি এনেকুৱা কথা ওলাইছিল সেইটো ভিডিঅ'ত। আৰু সেইটো ভিডিঅ'ৰ পৰাই সন্দীপ মহেশ্বৰে কেলকুলেশ্যন কৰি ওলাইছিল যে প্ৰায় বিবেক বিন্দ্ৰাই 500 কোটি টকাৰ ফ্ৰড কৰিছে এতিয়ালৈ। এনেধৰণৰ এটা সমীক্ষা এটা কৰিছিল সন্দীপ মহেশ্বৰীয়ে। আচলতে সেই ভিডিঅ'টোত বিবেক বিন্দ্ৰা বুলি খোলাখুলিকৈ কোৱা হোৱা নাছিল, যদিও সম্পূৰ্ণকৈ এটা ইনডাইৰেক্টলি কোৱা হৈছিল যে সেই সমগ্ৰ ঘটনাটো, সমগ্ৰ যিটো স্কেম চলিছে, ফ্ৰড চলিছে, সেই ৰহস্যৰ পিছৰ মূল খলনায়কজন বিবেক বিন্দ্ৰা। এনেধৰণৰ এটা সন্দেহ এটা হৈছিল আৰু ঠিক সন্দেহ মতে কাম হ'ল। বৰ্তমান সন্দীপ মহেশ্বৰীৰ টীম, অৰ্থাৎ যিসকলে সন্দীপ মহেশ্বৰীৰ ভিডিঅ'বোৰ বা চেনেল ইউটিউব চেনেলটো মেনেজ কৰে, সেই টীমক বিবেক বিন্দ্ৰাৰ ফালৰ পৰা ফোন কল আহিছে, বহুতো মেছেজ আহিছে, বহুতো প্ৰেছাৰ আহিছে যে সন্দীপ মহেশ্বৰীৰ সেই অডিয়েঞ্চে বিবেক বিন্দ্ৰাক ফ্ৰড বুলি কোৱা ভিডিঅ'টো ডিলিট কৰিব লাগে বুলি বহুতো প্ৰেছাৰ আহি আছে সন্দীপ মহেশ্বৰীৰ টীমৰ ওপৰত। আৰু এই প্ৰেছাৰ আহি আছে বুলি সন্দীপ মহেশ্বৰীয়ে নিজৰ ইউটিউবৰ কমিউনিটি গাইডলাইনত এটা পোষ্ট দিছে যে এনেধৰণৰ ধমকি সন্দীপ মহেশ্বৰীয়ে ভয় নকৰে। গতিকে আপোনালোকক মই স্ক্ৰীণত দেখুৱাই দিছোঁ সকলোবোৰ কথা।